শুন অ দেউতা, মই কামৰ পৰা আহোঁ, তুমি অলপ ভালদৰে থাকিবা, দোকানখন চলাবা দেই। মই কামৰ পৰা আহোঁ, যোৱা। ঐ বোৱালি, দুই কাপ চাহ দে। ঐ, ভাল নাচা দিবি। দাদা চাহ। ঐ, কি চাহ বনাইছা? চেনি বনাইছোন। ঐ, এইবোৰ কি বিস্কুট খুৱাইছ? ৰাজাক তই এইবোৰ বিস্কুট খুৱাবি। আৰু শুন, যদি ভাল বিস্কুট নাই, কালিৰ পৰা দোকান বন্ধ কৰি থবি। ঐ, আৰু শুন, এখন তামোল আৰু এডাল চিগাৰেট দে। ৰাজাৰ ঠাইত পইচাৰ কথা নচলে, বেছি তেৰি বেৰি কৰিবি, পিচ পিচ কৰি দিম। দাদা, এই দোকানখনতে আমাৰ সপোনবোৰে গজালি মেলিছে, আমাকো জীয়াই থাকিবলৈ দিয়ক দাদা। ঐ, ইমান তেজেৰি ফালিব নালাগে, লিখি ৰ। নেক্সট চাই দি আছো। দেউতা, অ দেউতা, অ দেউতা, শুন, ইমান উধাটো খাই আহিছা যে। আজি মোৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট আছে দেউতা। কেনেকুৱা হ'ল? শুন, ষ্টাৰ মাৰ্ক পাইছোঁ দেউতা। ষ্টাৰ? অ দেউতা, হে ভগৱান, তোমাক বহুত বহুত ধন্যবাদ। ৰশ্মি, তুমি শুনিছানে, আমাৰ শুনে ষ্টাৰ পাইছে। শুন, যেন এজন ভাল মানুহ হয়, তুমি ওপৰৰ পৰা আশীৰ্বাদ কৰিবা। দেউতা, কি হ'ল? শুন, মই এটা কথা ভাবিছোঁ। কি কথা? শুন, মই আৰু নপঢ়োঁ নেকি? কিয়? শুন, ঘৰতে থাকি দুটামান টিউচন কৰি এনেকৈ চলি যাম আৰু। নহয় শুন, তুমি পঢ়িব লাগিব, ইমান সুন্দৰ ৰিজাল্ট কৰাৰ পিছতো। নহয় দেউতা, সৰুৰ পৰা মোৰ ডাক্তৰ হোৱাৰ মন, আৰু গুৱাহাটীত থাকি ডাক্তৰ পঢ়িবলৈ বহুত টকাৰ প্ৰয়োজন হ'ব দেউতা। তুমি এইবোৰ অকণো চিন্তা নকৰিবা শুন, মই সকলো ঠিক কৰিম, তুমি মাথো যাবলৈ সাজু আহোন। ঐ দেৱ, অ নয়ন, আহ। পিছে ক'ৰ পৰা আহিলি? কচোন, তোৰ ৰিজাল্ট কেনেকুৱা হ'ল? দুখনত লেটাৰ পাই কোনোমতে ফাৰ্ষ্ট পাইছোঁ, আৰু তোৰ খবৰ ল'বলৈ দৌৰি আহিছোঁ। তোৰতো খবৰে নাই? দেউতাক ৰিজাল্টটো দি তোৰ ঘৰলৈ যাম বুলি ভাবিছিলোঁ, তইচোন আহিয়ে ওলালি। অ নয়ন বোপা, হৈ খুৰা, তোমালোক বহা, মই দোকানখন খোলোগৈ, বহু দেৰি হ'ল। আৰু শুন দেউতা, তুমি ভাতকেইটা বনাই খাবা, মোৰ আহোঁতে অলপ দেৰি হ'ব। নয়ন, আহ। সৰুৰে পৰা মোৰ ডাক্তৰ হোৱাৰ মন, আৰু গুৱাহাটীত থাকি ডাক্তৰ পঢ়িবলৈ বহুত টকাৰ প্ৰয়োজন হ'ব দেউতা। নাই, ঘৰৰ পিছফালৰ মাটিখিনি বিক্ৰী কৰি হ'লেও মই শুনক ডাক্তৰ পঢ়োৱাবই লাগিব। ক'ত ল'বি এডমিশ্যন? গুৱাহাটীতে ল'ব বুলি ভাবিছোঁ। হ'ব দে তেতিয়াহ'লে, ময়ো তোৰ লগত একেলগে এডমিশ্যন ল'ম। আৰু শুন, তোৰ এডমিশ্যনৰ বাবে মই অলপ সহায় কৰিম বাৰু। ঠিক আছে ভাই। বছ, ইয়াতে ঘৰত কোনোবা ছোৱালী তোৱালী আছে নেকি? আছে যদি আহা আহা আহা, বুজিছে নহয় বছ? ননচেন্স নেকি বল দাদা, আজি একো নকৰিব দাদা, আপোনাৰ ভৰিত ধৰিছোঁ।
আসলতে সিদিনা বহুত ভুল হয়ে গেল জান, তই বেয়া নাপাবি। তোর রিজাল্ট পাই খবর লোল আহিল। পিছে এতিয়া কি পড়িম বলে ভাবিস? কিন্তু যে নপর সদায় ভাল মানুষ হবি। আর শুন, এইখানে পয়সা রাখি থ, ভালকই পড়িবি আর আমার গাঁর নাম রাখিবি। ঠিক আছে দাদা, হব। আর কিবা অসুবিধা হলে বসক ফোন করবি, আমি তো আছোই। আর বুঝছ না হয়, এতিয়া যাও বেস্ট প্ল্যান। ঠিক আছে। হন অ হন দেউতা গৈছো ৰবা। হন অ দেউতা। হে ভগবান, শুনক তোমার হাতত গতালো, তুমি তাক চাবা। এতিয়ালৈকে সি অকলে অকলে কতো গৈ পোৱা নাই, আজিৰ পৰা বহু বছৰৰ বাবে তাক অকলে পঠাই দিলোঁ। হন দেউতা, ইয়াত অলপ পইচা আছে, এইখিনি লৈ যোৱা, আৰু এই মোবাইলটো লোৱা, তোমাৰ দৰকাৰ হ'ব। আৰু কেইদিনমান পিছত কাৰোবাৰ হাতত আৰু অলপ পইচা পঠাই দিম। ঠিক আছে দেউতা। বলা শুন, তোমাক মই অকণমান আগবঢ়াই দিম। আহা বলা। দেউতা, তুমি তোমাৰ দেহৰ যত্ন ল'বা আৰু মোৰ কথা ভাবি একো নোহোৱাকৈ নাথাকিবা আৰু বেছি কষ্ট নকৰিবা। কিন্তু শুন, তুমি মোৰ কথা চিন্তা নকৰিবা, মাথো তুমি ভালদরে থাকিবা আর তুমি ভালদরে পড়াশোনাও করিবা, যাতে তোমার সপনবর পূরণ হয়। হব দাদা। দীপ হলনে? অ নয়ন, তো আহিলি। অ নয়ন, হই খুড়া, দুয়ো সদায় মিলিজুলি থাকিবা। হব দে খুড়া, আপনি ইমান চিন্তা করিব নালাগে। হন আইছো দাদা। হন মই ভালকৈ থাকিম নহয়, তুমি নাকান্দিবা। নয়ন বল। অ সরি দি। ঠিক আছে, একো নাই বাৰু। অ আপুনি এই কলেজৰ ষ্টুডেণ্ট হয়? হয়। অ আপুনি কোন বিভাগৰ ষ্টুডেণ্ট কাইণ্ডলি জানিব পাৰিম নে? মই মেডিকেল বিভাগৰ, মানে মই এমবিবিএছ কৰি আছো। আৰু আপুনি? অ মই এই কলেজতে বিএসসি নার্সিং কৰি আছো। আচ্ছা, আপোনাৰ ঘৰ? মোৰ ঘৰ কামৰূপ জিলাৰ এখন বহু ভিতৰৰ গাঁৱত। সুন্দৰী প্ৰেমত ফচি গলি ন? তেত নহয়, মোৰ পৰিচয়টোহে সুধিছিল। প্ৰথমে নাম আৰু ঠিকনা, তাৰপিছতহে প্ৰেম। চাবি আকৌ প্ৰেমিকাক পাই মোক কিন্তু পাহৰি নাযাবি। ঐ, মই ইমান ফালতু নহয়, বুঝিছ? ঐ কি হল? ছোৱালীজনী ক'ত ঘৰ আছিল, নাম সুধিবই পাহৰি গ'লো নহয়। হ'ব দে, এইবাৰ লগ পালে সুধি ল'বি। এতিয়া বল। ঠিক আছে, ক্লাছ আৰম্ভ হ'ল। অ' সেইদিনা এটা কথা কোৱাই নহ'ল নহয়। কি কথা? মোৰ নাম হিয়া শইকীয়া আৰু আপোনাৰ? মোৰ নাম দীপ ডেকা। অ' শুনকচোন, মই এটা কথা কওঁ, আপুনি বেয়া পাব নেকি? নাই নাপাওঁ, কওকচোন। আমি আপুনিৰ পৰা তুমিলৈকে গ'লে বেছি ভাল লাগিলো হয় নেকি? ঠিক আছে তেন্তে, কিন্তু হিয়া, আমি এনেকৈ বহি থাকিলে মানুহে আমাক কি বুলি ভাবিব? বাদ দিয়া বেলেগৰ কথা, আজিকালি এনেও মানুহৰ ভাল চিন্তা চৰ্চা নাই, গতিকে বেলেগৰ কথা গুৰুত্ব দি একো লাভ নাই। সেইটোতো হয়, কিন্তু হিয়া দি মই তোমাক কি হ'ল, ৰৈ গ'লা যে, কোৱা আকৌ। নাই নাই, হঠাতে কিবা এটা ওলাই গ'ল মুখৰ পৰা। কথাষাৰ সম্পূৰ্ণ কৰিলে মই কিন্তু উঠি যাম। ৰবাচোন, তোমাৰ যে আৰু এটা কথাতে লাগি থাকা, তেন্তে শুনা। মই তোমাক কি? মই তোমাক কোৱা আকৌ। যিদিনা মই তোমাক প্ৰথম দেখিছিলোঁ, সেইদিনাই তোমাক মোৰ ভাল লাগি গৈছিল। কিজানি মই বিচাৰি থকা মনৰ মানুহজন তুমিয়ে। শুনা হিয়া, প্ৰেম ভালপোৱা এনেকুৱা এটা বস্তু নহয় যাক দোকানত কিনিব পাৰি। প্ৰেম হ'বলৈ হ'লে প্ৰথমতে ইজনে এজনক বুজি পাব লাগিব। কিন্তু মই তোমাক প্ৰথম দিনাই বুজি পাইছিলোঁ। বাৰু ঠিক আছে, কিন্তু হিয়া, মই ইয়ালৈ এটা সপোন লৈ আহিছোঁ, আৰু সেই সপোনটো পূৰণ নোহোৱাকৈ মই প্ৰেমৰ সাগৰত ডুব যাব নোৱাৰিম। শুনা দীপ, তুমি পঢ়া, তুমি তোমাৰ সপোন পূৰণ কৰা, মই তোমাৰ অকণো অসুবিধা নিদিওঁ, মাত্ৰ তুমি সদায় মোৰ হৈ থাকিবা। বাৰু এইবিলাক বাদ দিয়া, সেইদিনা তুমি দেউতাৰ কথাহে ক'লা, আৰু তোমাৰ মা? শুনা হিয়া, মোৰ এবছৰ বয়সতে মায়ে মোক এই পৃথিৱীৰ পৰা এৰি গুচি গৈছিল। ভণ্টি ভাটি বুলিবলৈ এই দুৰ্ভাগ্যৰ কপালত একো নাই। হঠাৎ দেউতাই এদিন মোক কৈছিল, হ'ল এয়াই তোমাৰ মা, তোমাৰ যেতিয়া এবছৰ বয়স হৈছিল, মাৰ চিকিৎসাৰ অভাৱত মা ঢুকাই থাকিল।
মারার বহুত সপোন আছিল তোমাক লৈ। তুমি ডাঙর হৈ ডক্টর হবা আর রাইজর ভাল চিকিৎসা করিবা, কিন্তু হে আশাবোর মরহি থাকিল। আর মার সপোন আছিল তুমি যেতিয়া গুৱাহাটীত থাকিবা তোমাক মায়ে ভাত বনাই দিব, কাপড় ধুই দিব, কিন্তু আজি সকলো আশা পানী হৈ গল। তুমি মার সপোন পূরণ করিবা দে হুন। হব দেউতা, তুমি দুঃখ নকৰিবা। দেউতাই রাস্তা করেন সর দোকান দি আর দিন হাজিরা করে মোক একো অভাব নোহাক ইমানখানি লৈ পালে, গতি হি আমার দেউতার হাড়ভাঙা কষ্ট আর মিতমার আত্মার সপোন পূরণ করব লাগিব। আর তাহানতে মোক দেউতা স্কুলের নিয়ে কথা মনত পড়লে মোর আজি চকু হেমেকি উঠে। হন চা ফেলে আহা। হন স্কুলত দুষ্টমি নকৰিবা দেই, মনোযোগ দি পঢ়িবা। হব দেউতা। গতিকে মই এজন ভাল ডাক্তৰ হবই লাগিব। ইয়া মই চাগে মোৰ জীৱনৰ কথাবোৰ কৈ কৈ তোমাৰ জীৱনৰ কথাবোৰ জানিব বিচৰা নাই। কোৱাচোন তোমাৰ ঘৰত কোন কোন আছে? মোৰো বহুত সপোন আছিল, কিন্তু কি কৰিবা, নিষ্ঠু নিয়তীয়ে সকলো কাঢ়ি লৈ গ'ল। তাৰ মানে? তেন্তে শুনা, সেইদিনা আছিল 2017 চনৰ 1 জানুৱাৰী। সেইদিনা ৰাতিপুৱা মা দেউতা আৰু ভাইটি আমাৰ গাঁৱৰ গোলাঘাটৰ ঘৰখনলৈ গৈ থাকোঁতে হঠাতে পিছফালৰ পৰা এখন ট্ৰাক আহি আমাৰ চাৰিচকীয়া বাহনখনক খুন্দাই দিয়াৰ ফলত মা দেউতা আৰু ভাইটিৰ তিতাতে মৃত্যু হ'ল। তাৰপাছত তুমি কাৰ লগত থাকিলা? তাৰপিছত মই মামা আইতাৰ লগত থাকি আজি ইমানটো ডাঙৰ হ'লোঁ, কিন্তু তাৰ কেইদিনমান পিছত মামা আইতাও মোক এৰি গুচি গ'ল। ইমানবোৰ দুখ দিয়াৰ পিছতো ভগৱানে যে তোমাক মোক লগ পোৱাই দিলে। দীপ, তুমি যেন চিৰজীৱনৰ বাবে তোমাৰ হৃদয়ত মোক স্থান দিয়া। আহিনৰ পথাৰত যেনেকৈ হৈ সোণালীবোৰ উজৰি থাকে, ঠিক তেনেকৈ তুমি মোৰ জীৱনত উজৰি থাকিবা। বাৰিষাৰ নৈখন যেনেকৈ ফেনে ফুটুকাৰে ভৰি থাকে, ঠিক তেনেকৈ আমাৰ মৰমবোৰ যেন সদায় ভৰি থাকে। আকাশত যিদৰে জোনতৰা নাথাকিলে আকাশখন পোহৰ নহয়, ঠিক সেইদৰে তুমি মোৰ জীৱনত নাথাকিলে মোৰ জীৱনটো পোহৰ নহ'ব। আই লাভ ইউ দীপ। হে ভগবান, আজি ইমান বছৰ হ'ল, সোণৰ একো খবৰকেই পোৱা নাই। ক'ত বা আছে, কি বা কৰিছে, কি খাইছে, একো খবৰকেই পোৱা নাই। হে ভগবান। নয়ন, আজি মোৰ মনটো বহুত বেয়া। তই এইবিলাক কি কৈছা? তুই MBBS কমপ্লিট কৰিছ, তোৰ মনটো ভালে হ'ব লাগে। নহয় নয়ন, কিয় জানো আজি দেউতাক বৰকৈ মিছ কৰি আছো। তেওঁ কি কৰিছে, কি খাইছে, একো গমেই পোৱা নাই। মই যে ঘৰত যাব লাগিব নয়ন, আৰু দেউতাক এই মোবাইলটো দিব লাগিব, নহ'লে একো খবৰ নোপোৱা হৈছোঁ যে। তই যাবিনে মোৰ লগত? মইতো বহুদিন আগৰ পৰাই যাম বুলি ভাবি আছোঁ, পিছে এতিয়া 2 বাজি গ'ল আৰু 3:30 গাড়ী আছে, গতিকে দেৰি কৰি লাভ নাই। মই ইয়াক লগ কৰিব লাগিব, নহ'লে তাই বহুত বেয়া পাব। একো নহয় দে, কালিচোন আমি আহিম। নহয় নয়ন, ইয়াক মই অলপ থাকিব নোৱাৰোঁ, কাৰণ সিয়া মোক বহুত ভাল পায়। তাইৰ জীৱনত বহুত খাটপতি ঘাট আছে, মোক নোপোৱালে তাই মৰি থাকিলহেঁতেন। তাই একমাত্ৰ যি আছে মোৰ কাৰণে, ইয়াৰ বাহিৰে জীৱনসংগী আন কোনো হ'ব নোৱাৰে। তেতিয়াহ'লে ফোন এটাকে কৰ। হেল্ল' হিয়া, মই হঠাৎ ঘৰলৈ যাবলগীয়া হ'ল। নাই, দেউতালৈ বৰকৈ মন পৰি আছে, তুমি চিন্তা নকৰিবা, অহাকালি মই আহিয়ে পাম। অঁ নয়নৰ মই একেলগে যাম। বাই, ৰাখিছোঁ। দেউতা, দেউতা,
বহিৰচোন দাদা, তুমি বহি লোৱা। তুমি ক্ষীণাই কৰা দেউতা? নাই অহন, ঠিকে আছো, অলপ দুৰ্বল হৈছো। কি হৈছে দেউতা? একো হোৱা নাই। তুমি খোৱা বোৱা কৰা নেকি? কৰিছো হন, কেলৈ নকৰি। দেউতা, আচলতে মই তোমাক এটা ভাল খবৰ দিবলৈ আহিছোঁ। মই MBBS কমপ্লিট কৰি এক বছৰ ইণ্টাৰ্ণশ্বিপ কৰিছিলোঁ দেউতা, আৰু এই ভাল খবৰটো দিবলৈ তোমালৈ দৌৰি আছিলোঁ দেউতা। আজি মোৰ বৰ আনন্দ লাগিছে। নাকান্দিবা দেউতা, নাকান্দিবা, বৰ আনন্দ লাগিছে। হে ভগৱান, তুমি মোৰ আৰু এটা মনৰ কামনা পূৰণ কৰা। এজনী সোণলৈ লক্ষ্মী বোৱাৰী আনি দিয়া। নাকান্দিবা দেউতা, নাকান্দিবা। মই মৰিলেও যেন কোনো দুখ নালাগে। তুমি কি কৈছা দেউতা? অহন, তুমি এজনী লক্ষ্মী বোৱাৰী লৈ হ'ব দেউতা, তুমি এইবোৰ চিন্তা নকৰিবা। নয়ন, মইতো কালি যামেই, তই দেউতাক চাবি। নেক্সট আহিলে মই কিবা এটা ব্যৱস্থা কৰিম। হ'ব দেৱ, তই একো চিন্তা কৰিব নালাগে, মই আছোঁ। দেউতা, তুমি এই মোবাইলটো ৰাখি দিয়া, কিবা অসুবিধা হ'লে ফোন কৰিবা। হ'ব শুন। খুৰা, ঐ খুৰা, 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 ঐ খুৰা, হেল্ল' দীপ, ক'ত আছ? দেউতাৰ গাটো বহুত বেয়া, বে সংকালীয়া। ঠিক আছে, হ'ব দে। কোনে ফোন কৰিছিল দীপ? ৰণে ফোন কৰিছিল। দেউতাৰ হেনো গাটো খুব বেয়া, আৰু দেউতাই সেইবাৰ যাওঁতে কৈছিল দেউতাক হেনো এজন লক্ষ্মীবাৰীৰ খুব প্ৰয়োজন। আমি তেনেই দুখীয়া মানুহ, ধুমধামেৰে বিয়াখন পাতিব নোৱাৰিলেও দেউতাক আগত ৰাখি গাঁৱৰ এটা মন্দিৰত বিয়াখন পাতিম। তোমাৰ যদি আপত্তি নাই মোৰ আগত বলা হিয়া। তুমি যি ভাল দেখা, এতিয়া বলা, দেৰি কৰিব নালাগে, দেউতাক চিকিৎসা কৰিব লাগিব। বলা হিয়া। দেউতা, তুমি কি কৰিলা দেউতা? দেউতা!
দেউতা দেউতা চামুকে দে মোক মোকে দে দেউতা দেউতা মোক মোকে দে চামুকে দে দেউতা দেউতা তুমি তুমি কি ক'লে দেউতা তুমি মই তোমাৰ শুনাইছোঁ দেউতা তুমি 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 চোৱা দেউতা দেউতা তুমি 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 কি ক'লে দেউতা কি কৰিলা দেউতা তুমি কি কৰিলা দেউতা দেউতা তুমি চোৱা দেউতা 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 নারায়ণ হে নারায়ণ কিনু অবতার কাতর তোমার শরণ যাতনা জি যত আমার জীবন অকালর আঘাতে ঘুনিয়া করিলে কৃপা করা প্রভু শরণে ললু আমি করুণাময় তুমি করিয় পরাধ হত গাই হরি নাম জন শরণে ললু আমি করুণাময় তুমি করিয় পরাধ হত গাই হরি নাম জন আখে পাখে জীবনে বিভীষিক